হাতীমৰা নদী কিনাৰত জাকটোৱে ঘাঁহ খাই আছিলে দল, সেই তেতিয়া লোৱা হৈছিলে শ্বটটো। তাত প্ৰায় 34-35টা হাতী আছিলে আৰু তাৰে 6টা পোৱালি আছিলে। বাহনী পানীত উঠি অহা বুলি নহয়, তেওঁলোক এইফালে আছিলেই, তাৰপিছত এতিয়া উভতনি লৈছে চাগে কাজিৰঙা ফালে, কুপম্বক। আগতে আমাৰ হাতীমৰা পাহাৰতে আছিলে, এতিয়া উভতনি লৈছে। সেইটো আপোনাৰ চাপৰি ওচৰত মানে নদীৰ পাৰৰ পানীখিনি আৰু, অঁ তাৰ পাৰতে ঘাঁহ খাইছিলে। সেইটো খুব সম্ভৱ নাজানিম, কাৰণ যিহেতু তাত পানী হৈছে বুলি গম পোৱা গৈছে, গতিকে তাত খাদ্য সংকট হ'ব পাৰে, গতিকে ওলাই আহিছে, এতিয়া আকৌ উভতনি লৈছে।